টনছিল, যিহেতু এইকেইটা সময়ত টনছিল হোৱাটো এটা কমন সমস্যা। আমাৰ ডিঙি বিষ হয়, কেতিয়াবা এনেকুৱা হয় একো খাব নোৱাৰি, আনকি সেয়া ভুগিলিব নোৱাৰি, ডিঙি বিষাই যায়, ডিঙিৰ এই যি টনছিলৰ জেগাকণ খুব বিষায়। কিছুমানে কয় গোবৰত ধুই পেলালে এনেকুৱা হয়, আচলতে নহয় সেইটো কথা। এইকাৰণেই হয়, এতিয়া যিহেতু ঠাণ্ডা গৰম তেনেকুৱা এটা ছিজন, যিটো এনেকুৱা হয় বৰষুণ দিলে ঠাণ্ডা পৰে আৰু বৰষুণ নিদিলে গৰম উঠে, আৰু ফেনখন নচলালে গৰম উঠে, ফেনখন চলাই থ'লেও ঠাণ্ডা লাগে, তেনেকুৱা এটা সময় হয়। সেই সমস্যাৰ কাৰণে ফেনখন চলাই থ'লে যিহেতু ডিঙিটোত ঠাণ্ডা পৰে, সেইকণ ঠাণ্ডা ডিঙিটোত এতিয়া বৰ্তমান সহ্য কৰিব পৰাকৈ মানে হোৱা নাই, সেইকাৰণে ডিঙিত আমাৰ টনছিল হয়, বীজাণুৱে এটেক কৰে। এইকেইটা দিনত এইটো হয়েই, যেতিয়া বৰষুণ হয়, যেতিয়া আপুনি ফেনখন চলাই থয়, পাহৰি যায়, ঠাণ্ডা লাগে, এলাহত বন্ধ কৰিবলৈ নাহে, তেতিয়া হয়। এইটো আচলতে গোবৰত থুই পেলাইছে বুলি নহয়, টনছিলটো এটা বেলেগ বস্তু, যিটো খেপ গিলিব নোৱাৰা অৱস্থা, সেইটো এটা বেলেগ বস্তু, কিন্তু দৰৱ একেটাই, একেটা দৰৱতে আপোনাৰ এইখিনি ভাল হ'ব। মই আজি যিটো দৰৱ দিম একদমেই প্ৰামাণিক বন দৰৱ, মোৰ হয় তেনেকুৱা টনছিল, মোৰ হয় এইকেইটা দিনত মোৰেই হয়, খুব হয়, আৰু মই এই দৰৱ খায়ে কিন্তু ভাল পাওঁ। খুব বেছিহে দুদিন থাকে, এদিনতে ভাল পাওঁ, কেতিয়াবা দুদিন লাগে, দুদিনৰ পিছত আৰু নাথাকে, চফা ভাল হৈ যায়। সেই দৰৱে আজি মই আপোনালোকক দিম, এইটো যিটো দৰৱ মই আজি আপোনালোকক শিকাম, সেইটো মোক মোৰ শাহুবুঢ়ীয়ে শিকাইছিলে, মোৰ শাহুমাই শিকাইছিলে, আৰু সেই দৰৱটো বহুত প্ৰামাণিক দৰৱ। মোৰ বেছি টনছিল হৈ থাকে, সেইকাৰণে মই সেইটো মাৰ পৰা শিকি ল'লোঁ, আৰু সেইখিনিকে মই আজি দিম, একদমেই প্ৰামাণিক দৰৱ, আপোনালোকে ব্যৱহাৰ কৰিব, সুফল পাব। ইয়াৰ বাবে আপোনাক লাগিব এখন তামোল, তামোল আৰু পাণ এনেকৈ এখন লৈ ল'ব, লৈ তাত যদি আপুনি চূণ খাই চূণ ল'ব, চেদা নল'ব, কাৰণ চেদা ল'লে আপুনি খেপখিনি গিলিব নোৱাৰিব, কাৰণ খেপ গিলিব লাগিব, তেতিয়াহে কামত দিব। তামোলখন চোবাই চোবাই যিখিনি ৰস, সেই ৰসখিনি গিলিব লাগিব। গতিকে চূণ চেদা খায় নেখায় সেইটো আপোনালোকৰ কথা, চূণ চেদা খাই খেপ গিলিব পাৰিবনে নোৱাৰে সেইটো কথা চিন্তা কৰি ল'ব, তাৰপিছত আপোনালোকে নিজৰ ইচ্ছামতে আপুনি সেইখিনি ল'ব। লৈ তাৰ পাছত ল'ব আপুনি বৰ মানিমুনি, আমাৰ মানিমুনি দুবিধ থাকে, এবিধ সৰু মানিমুনি, এবিধ বৰ মানিমুনি, আপুনি বৰ মানিমুনি ল'ব। এইবিধ যিবিধ ওলাই আছে এতিয়া ভিডিঅ'টোত, সেইবিধ হৈছে সৰু মানিমুনি, আৰু এইবিধ যিবিধৰ পাত ডাঙৰ ডাঙৰ, সেইবিধ হৈছে বৰ মানিমুনি, আপুনি বৰ মানিমুনি ল'ব। বৰ মানিমুনিৰ শিপা আপুনি তিনিজোপাৰ পৰা ল'ব, তিনিজোপা ওঘোলাই আনিব, পাতখিনি আঁতৰাই দিব, শিপা তিনিডাল আপুনি সুন্দৰকৈ ধুই ল'ব, একদম ধুনীয়াকৈ পৰিষ্কাৰকৈ ধুই ল'ব। লৈ সেই তামোলখনৰ লগতে পাণখনত যেনেকৈ আমি তামোলকণ মেৰিয়াওঁ, ঠিক তেনেকৈ পাণকণত তামোলকণ দি তাতে ঠাৰিকেইডাল দি আপুনি মেৰিয়াই মুখত ভৰাব, ভৰাই চুবাব। খাবলৈ একো বেয়া নহয়, গোন্ধ চোন্ধ বুলি একো নাই, মানিমুনিৰ শিপাত একোৱেই নাই, তামোল খাই থকা যেনেই লাগিব আপোনাৰ। তামোলখন আপুনি চুবাব, আধা চুবোৱা কৰিব, একদম শিপাডালৰ শিপাখিনিৰ সৈতে চুবাই মুখতে লৈ থাকিব, মুখত লৈ কমচে কম এঘণ্টামান আপুনি ৰাখিব, যিখিনি ৰস ওলাই থাকিব মুখত যেতিয়া তামোলখন থাকিব, তাৰ পৰাতো আৰু লালটিৰ লাগি ৰস ওলাইয়ে থাকিব, সেই ৰসখিনি আপুনি গিলি থাকিব। এঘণ্টামানৰ পিছত আপুনি যদি খাই খাই পেলাব চুবাই, যদি আপুনি বোলে মই তামোল নেখাওঁ তেনেকুৱা মানুহ হ'লে পেলাই দিব, গতিকে তেনেকৈ আপুনি এঘণ্টামানৰ পিছত পেলাইও দিয়ে, খাই নিজৰ কথা, এনেদৰে ৰাখিব। এনেকৈ দিনটোত আপুনি তিনিবাৰ কৰিব, কিমান সময় মূৰে মূৰে কৰিব তাৰ কোনো কথা নাই, আপুনি লগে লগেও কৰিব পাৰে, বা আধা ঘণ্টাৰ এঘণ্টাৰ মূৰে মূৰে, বা দিনটো ৰাতিপুৱা এবাৰ, দুপৰীয়া এবাৰ, গধূলি এবাৰ, বা তেনেকৈও কৰিব পাৰে, মুঠতে দিনটো তিনিবাৰ কৰিব তেনেকুৱাকৈ, এখন তামোলত তিনিডাল শিপা লৈ পেলাই। তেনেদৰে আপুনি, মই ভাবিছোঁ প্ৰথম যেতিয়া আপুনি তামোল এখন খাব তেনেকুৱাকৈ, তেতিয়া আপুনি প্ৰমাণ পাব, ই অকণমান হ'লেও ভাল হ'বলৈ আৰম্ভ কৰিব। যদি আপুনি ভাবে নাই হোৱা, তেতিয়াহ'লে আপুনি দিনটোত তিনিখন খাই দিব, আৰু পিছদিনাও ভাল পালেও কিন্তু পিছদিনাও আপুনি তিনিখন খাব। এনেদৰে দুদিন খাওক মাত্ৰ, আপোনাৰ টনছিল চফা হৈ যাব, আপুনি খাই চাওক। এইটো আপুনি গাঁৱত আপোনালোকৰ ওচৰে পাঁজৰে কাৰোবাকো দিব পাৰে, কাৰণ বন দৰৱ এনেকুৱা সমস্যা হৈয়ে থাকে, এইখিনি দিও আপোনালোকে মানুহৰ আশীৰ্বাদ ল'ব পাৰে, যেনেকৈ ভাবে আপুনি তেনেকৈ আপুনি বন দৰৱ মানুহক দিব পাৰে, এইটো প্ৰামাণিক দৰৱ। সেই বন্ধু বান্ধৱীসকল, ভিডিঅ'টি চাই বাৰু আপোনাৰ কেনেকুৱা লাগিল, মই আশা কৰিছোঁ আপোনালোকৰ ভাল লাগিছে, আৰু ভাল লগাৰ লগতে
মই বেছি আশা করিম আপনাদের এই বন্দরব ব্যবহার করে উপকৃত হক। ভিডিওটি লাইক নকরাকৈ না যাব, চ্যানেলটিও সাবস্ক্রাইব করে থব আপনার কারণে ভাল। এনেকা ভিডিওবর যেহেতু মই দিয়ে থাকো আপনাদের পাবলৈ সুবিধা হব। পুনর পাম আন একটা ভিডিওর যোগেদি আজিলৈ আহো, নমস্কার।